তো সকলোৱে নিশ্চয় গম পাইছে যে অহাকালি মেট্ৰিক আৰু হাই মাদ্ৰাছাৰ ৰিজাল্ট ঘোষণা কৰা হ'ব আৰু ইতিমধ্যে সকলোৱে এই বিষয়ে জ্ঞাত। তো মই কৈ থাকিব নালাগে। আজি ভিডিঅ'টো কোনো ধৰণৰ এডিট নকৰোঁ। ৱেবছাইট 14টা দিছে, সেই 14টা ৱেবছাইট আপোনালোকে ডেছক্ৰিপশ্যনত পাই যাব। আৰু যোৱা বছৰ মই এটা ভিডিঅ' দিছিলোঁ যে মেট্ৰিকৰ ৰিজাল্ট কেনেকৈ চাব পাৰি। তো সেই ভিডিঅ'টো লিংক ডেছক্ৰিপশ্যনত থাকিব, আপোনালোকে তাৰ পৰা চাই ল'ব পাৰিব। তো আজি বেছি সময় আপোনালোকৰ মই ব্যস্ততাৰ মাজত আছে যদি বেছি সময় আপোনালোকৰ নলওঁ, তো আপোনালোকে ডেছক্ৰিপশ্যনত যাই লিংক 14টা ৱেবছাইটৰ লিংক পাব। তো সেই 14টা ৱেবছাইটৰ পৰা আপোনালোকে যিকোনো এটাৰ পৰা চাব পাৰিব মেট্ৰিকৰ বা হাই মাদ্ৰাছাৰ ৰিজাল্ট। তাৰপিছত আৰু মই যোৱা বছৰৰ আগত যোনটো ভিডিঅ' বনাইছিলোঁ তাতে গোটেই প্ৰচেছটো আছে। ৰোল মাৰিব লাগিব, নাম্বাৰ মাৰিব লাগিব, তাৰপিছত এটা কেপচা কোড আহিব। কেপচা কোডটো মাৰি দিলে ৰিজাল্ট অট'মেটিকলি শ্ব' হৈ যাব, একদম মাৰ্কশ্বিট গোটেইখিনি। তো কিমান মাৰ্ক পাইছে, ক'ত কিমান পাইছে। তো আজি ইয়াৰ এইটো দীঘলীয়া নকৰোঁ, 1 মিনিট হ'ল। আপোনাৰ ডেছক্ৰিপশ্যনত লিংক কেইটা আছে চাই ল'ব। আৰু কেনেধৰণৰ প্ৰচেছ এটা ভিডিঅ' ডেছক্ৰিপশ্যন আছে তলত, ডেছক্ৰিপশ্যনত ভিডিঅ'টো আছে, সেই ভিডিঅ'টোৰ পৰা চাই ল'ব পাৰিব মেট্ৰিকৰ ৰিজাল্ট অনলাইন কেনেকৈ চাব পাৰি।